কেতিয়াবা যদি গছৰ খুৰুং বা বাহৰ পৰা চৰাই পোৱালি যদি পৰি যায় তেতিয়া আসলে আমি কি কৰিব লাগে এটো জানিবলগীয়া কথা যে আসলে আমাৰ সেই সময়ত আমাৰ দুধুৰ মুধুৰ হয় যে আমি সেই পোৱালিকেইটা লৈ পেলাই কি কৰা উচিত হ'ব কাক দিম কি কৰিম প্ৰথম কথা যে সেই পোৱালিটো যেতিয়া পাব হোৱাৰ পিছত তাক আসলে চাব লাগে যাতে তাৰ কোনো আঘাতৰ চিন আছে নেকি যদি আছে তেতিয়াহ'লে তাক ট্ৰিটমেণ্টৰ প্ৰয়োজন আছে আৰু যদি নাই তেতিয়াহ'লে আশে পাশে চাব যে ক'ত গছৰ খুৰুংটো আছে বা ক'ত তাৰ বাঁহটো আছে আৰু পৰাপক্ষত সেই বাঁহটো থৈ আহিলে খুব ভাল হ'ব কাৰণ কেতিয়াবা সেই পোৱালিকেইটাৰ মাক খাদ্যৰ সন্ধানত অলপ দূৰ যায় যোৱাৰ পিছত সিহঁতি মাকৰ টোপ লৈ পেলাই আকৌ পোৱালিকেইটাৰ ওচৰলৈ আহে গতিকে আমি আচলতে সেই পোৱালিকেইটা তাত থোৱাৰ পিছত কমচে কম এটা দিন আমি পৰ্যবেক্ষণ কৰিব লাগে চাব লাগে সেই মাকজনী আহিছেনে নাই আৰু যদি নাই অহা তেতিয়াহ'লে আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টক খবৰ দিব লাগে বা তেনে ব্যক্তিক দিব লাগে যোনে এই কামখিনি কৰিব পাৰে বা সিহঁতক প্ৰতিপালনৰ দায়িত্ব ল'ব পাৰে আৰু তেতিয়াহে আচলতে সেই পোৱালিকেইটাৰ বচাৰ আশা আছে আৰু এনেদৰে আমি ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনত সহায় কৰিব পাৰোঁ।